অসম চৰকাৰে মাতৃভাষা বিৰোধী যি সিদ্ধান্ত লৈছে এই সিদ্ধান্তৰ প্ৰতিবাদত আৰু এই সম্পৰ্কত চৰকাৰৰ আকুৰগোচ দৃষ্টিভংগীৰ প্ৰতিবাদত আৰু এই চৰকাৰক এই সিদ্ধান্ত প্ৰত্যাহাৰ কৰাৰ দাবীত সদৌ অসম ছাত্ৰ সন্থাই এমাহজোৰা আন্দোলনৰ কাৰ্যসূচী আমি গ্ৰহণ কৰিছোঁ আৰু আজি আমি অসমৰ সকলো শিক্ষক সংগঠনৰ পৰা পৰামৰ্শ বিচাৰি এই সভাখন আয়োজন কৰিছোঁ কাৰণ সন্মানীয় শিক্ষক সংগঠনসমূহৰ পৰামৰ্শ লৈ আমি আগবাঢ়ি যাম আৰু যোৱা 6 আগষ্ট তাৰিখে সদৌ অসম ছাত্ৰ সন্থা নিখিল বড়ো ছাত্ৰ সন্থা অসম সাহিত্য সভাৰ বড়ো সাহিত্য সভাৰ আহ্বানত অসমৰ সকলো শিক্ষক সংগঠনৰ আমাৰ এখন আলোচনা সভা অনুষ্ঠিত হৈছিল আৰু সেই আলোচনা সভাৰ আগ ধৰিয়েই আজিৰ এই সভাখন অনুষ্ঠিত হৈছে আজি এখন মত বিনিময় সভা আৰু আমি ইতিমধ্যে সদৌ অসম ছাত্ৰ সন্থা নিখিল বড়ো ছাত্ৰ সন্থা অসম সাহিত্য সভা আৰু বড়ো সাহিত্য সভাই চৰকাৰৰ মাতৃভাষা বিৰোধী স্থিতিৰ বিৰুদ্ধে প্ৰতিবাদ কৰি চৰকাৰক আমি ইতিমধ্যে জনাইছোঁ তাৰ লগে লগে অসমৰ সকলো শিক্ষক সংগঠনৰ লগত যোৱা 6 আগষ্ট তাৰিখে আলোচনা কৰি ইয়াৰ সিদ্ধান্তও চৰকাৰে অৱগত হৈছে সকলো জনজাতীয় জনগোষ্ঠীয় সাহিত্য সভাৰ লগত আলোচনা কৰি একেই সিদ্ধান্ত চৰকাৰে অৱগত হৈছে অসমৰ 30টা জনগোষ্ঠীয় সংগঠনে আমি একেলগে কথা পাতিও চৰকাৰক অৱগত কৰোৱা হৈছে কিন্তু চৰকাৰ আকুৰগোচ স্থিতি আৰু অসমত অসমীয়া মাধ্যম বড়ো মাধ্যম আৰু অসমৰ সকলো জনজাতীয় জনগোষ্ঠীয় ভাষা আৰু মাধ্যমৰ ইয়াৰ প্ৰসাৰ হ'ব লাগিব আৰু চৰকাৰে প্ৰথমতে তৃতীয় শ্ৰেণীৰ পৰা এতিয়া ষষ্ঠ শ্ৰেণীৰ পৰা গণিত আৰু বিজ্ঞান ইংৰাজী মাধ্যমত পঢ়াব খুজিছে আৰু এইটোৱে আমাৰ অসমীয়া মাধ্যম বড়ো মাধ্যম আৰু মাতৃভাষা মাধ্যমক নিষেধ কৰাৰ এটা চক্ৰান্ত চলিছে আৰু তাৰ বাবে মাহজোৰা আন্দোলন কিন্তু এই মাহজোৰা আন্দোলনৰ আৰম্ভণিতে আজি আমি সকলো শিক্ষক সংগঠনৰ পৰা আমি পৰামৰ্শ ল'ম আৰু পৰামৰ্শ লৈ ভৱিষ্যতৰ ৰূপৰেখা অংকন কৰি প্ৰস্তুত কৰি আমি আগবাঢ়ি যাম।